Nijang Karbiang long pen hojai ahoyalong arnivang hum pharo dampar pen sangti ke ponajo adung ke do araratum tovar ke do ke thak akisung chichak nanglo lason si raratum thurpak pen tovar pi karangkha sai deng ponang koklupusi pachini pon Kopiliaro yakung mathauria long sangti kar thanga gari ke pon ongajok tovar hingno thailo lapen tovar kaya porta adu jangplungan lo Lasi thang ni phai grep phorni jorasimul podimalong rathur pakpen tovar karang khasai tami klemnang koklo non hedjong hojai district MLA Ramkrishna Ghosh alangli adimaklongan humri damsi damlo alangli humri dam depen aphianta alam patoi tisi Lanka Ranger Manikjon Borwa lapen DFO dinaratum ajwana luta sangti paroi ponbomna nasila bangso jok pini tovar rang khanang koklo pusi raratum chithan pon কালিলৈ ওলাই আৰু মাথাৰিটো এনেকৈ বেয়া হৈছে যে আগন্তুক দিনক যাতে আমি মান্দুলি গাঁৱটো চাগে নাপাম ফ্লাডত এসপ্তাহমান আগতে বিধায়ক মহোদয় আহিছিলে ইয়াতে ডিএফও ৰেঞ্জাৰ আহিছিলে আহি পেলাই বিধায়ক মহোদয়ে নিজে এই ৰাস্তাটো বন্ধ কৰি থৈ গৈছে মাথাউৰিটো চাই পেলাই কিন্তু এতিয়ালৈকে সব চুপ আছে আকৌ মাথাউৰি খুলি পেলাই কিবা থাৰ্ড পাৰ্চন কিবা মানুহৰ জৰিয়তে এইটো মাথাউৰিটো খুলি পেলাই আকৌ বালিৰ বিজনেছ চলি আছে গতিকে আমি এইটো পাৰ্মানেণ্ট এটা সলিউশ্যন বিচাৰিছোঁ আৰু বিধায়ক মহোদয়ক আমি আহ্বান কৰিম যে বিধায়ক মহোদয়ে যাতে কথাখিনি আগন্তুক এছেম্বলি ইলেকশ্যনত কথাখিনি উঠায় আৰু এইটো এছেম্বলিত উঠাব লাগে বিধানসভাত উঠাব লাগে কাৰণ ইয়াতে বহুত মানুহৰ জনজীৱন নষ্ট হ'ব ইয়াতে প্ৰায় ৩-৪ হাজাৰ মানুহ ফ্লাড এফেক্টেড হ'ব মান্দুলি এখন আমাৰ ঐতিহ্যমণ্ডিত গাঁও যি গাঁওখন ধ্বংস হৈ যাব এইবাৰ ফ্লাড দিলে কি জানে ধ্বংস হৈ যাব বহুতখিনি মান্দুলি লৈ গ'ল ২৮ৰ বহুতখিনি লৈ গ'ল এই বালি খনন কাৰ্য আমাৰ মাথাউৰি ইয়াত আমাৰ MJ নগৰ কাম চলি আছে কিন্তু MJ নগৰ কাম হোৱাৰ পিছতো এই ৰাস্তা যিখিনি গাড়ী প্ৰায় ডেইলি 200মান গাড়ী চলি আছে এই ৰাস্তা ওপৰৰ যিটো ৰাস্তা আছে সেইটো মানে সিহঁতে ব্যৱহাৰ কৰিছে আৰু এইটো মাথাউৰি যিটো ধ্বংসলীলা হৈ আছে এই ৰাস্তা যিখিনি আছে এইখিনি শেষ আৰু মাথাউৰিটো পুৰা মানে শেষ হৈ গ'ল গতিকে এইটো ফ্লাড এফেক্টেড এৰিয়া সিদিনা ইয়াতে আমাৰ হোজাই সমষ্টিৰ বিধায়ক আহিছিলে আৰু বহু মানে ৰাইজ আহিছে Khironi pen mohanteron Karbing long life